জ্বর কোষ্ঠকাঠিন্যত জর্জরিত নেকি? এইবিধ ফলত লুকাই আছে সমাধান। মালবেরী ফল স্বাস্থ্যৰ বাবে উপকাৰী, কিন্তু মালবেরী ফল খালে কি কি ৰোগৰ প্ৰতিকাৰ হয়? এই মালবেরী ফলবিধ খুব ৰসাল, নৰম আৰু ইয়াৰ সোৱাদ মিঠা লগতে অতি সুস্বাদু। ৰঙা ক'লা ৰঙৰ এইবিধ ফলে কোষ্ঠকাঠিন্য দূৰ কৰাৰ লগতে শৰীৰৰ নানা সমস্যাৰ পৰাও সকাহ দিব পাৰে। আনহাতে মালবেরী গছৰ ছাল আৰু ডাল কৃমিনাশক হিচাপেও ব্যৱহাৰ কৰিব পাৰি। ইয়াৰ ডালৰ পৰা ওলোৱা ৰস সৰু ল'ৰা ছোৱালীক খোৱালে কৃমি নাইকিয়া হয়। ইয়াৰ কাগজ ৰসাল প্ৰকৃতিৰ। ফেব্ৰুৱাৰী মাৰ্চত ইয়াৰ ফুল ধৰে, মাৰ্চ এপ্ৰিলত ইয়াৰ ফল পকে। ফলবোৰ কেঁচা অৱস্থাত সেউজীয়া হয় যদিও পাছত ৰঙা আৰু একেবাৰে পকিলে ক'লা বৰণৰ হয়। আনহাতে ঠাণ্ডা লাগি জ্বৰ কাহ হ'লে মালবেৰী ফল খোৱাটো অত্যন্ত উপকাৰী। এই ফল খালে সোনকালে ৰোগৰ পৰা আৰোগ্য লাভ কৰিব পাৰি। মালবেৰীক অসমীয়াত কি বুলি কয় জানেনে? এয়া হৈছে নুনি ফল। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য, নিউজ হেল্থ প্লাছ।